আমাৰ এই মুহূৰ্তত আন এক খবৰ। এটাৰ পিছত আন এটা উপাসনা গৃহ ধ্বংস কৰিছে একাংশই। এবাৰ মোল্লাৰ নেতৃত্বত জ্বলিল এটি হিন্দু মন্দিৰ। পাকিস্তানত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। আমি এই মুহূৰ্তত জনাই আছো এই খবৰ। এটাৰ পিছত আন এটা উপাসনা গৃহ ধ্বংস কৰিছে আৰু বুধবাৰে সংঘটিত হৈছিল আন এক ঘটনা। মছজিদ ধ্বংস হৈছিল আৰু এইবাৰ মোল্লাৰ নেতৃত্বত জ্বলিল হিন্দু মন্দিৰ। পাকিস্তানত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এফালে মন্দিৰ জ্বলাই একাংশ কৰিলে হৰখোল্লা, কিন্তু বাৰে বাৰে এনেধৰণে উপাসনা গৃহক অথবা মন্দিৰক আক্ৰমণ কিয় শিক্ষাত্মক কাৰ্যকলাপসমূহ কৰিবৰ বাবে উপাসনা গৃহসমূহ হক আগুৰি লয় একাংশই, আৰু হিংসাত্মক কাৰ্যকলাপৰ আঁৰত আচলতে কোন, এনেবোৰ হিংসাত্মক কাৰ্যকলাপৰ আঁৰত কোন? এই খাইবাৰ পাখতুনখোৱা প্ৰদেশত সংঘটিত হৈছে এই ঘটনা। দক্ষিণ পাখতুনখোৱাৰ এটি অঞ্চলত হাজাৰ হাজাৰ লোকে জ্বলাই দিলে হিন্দু মন্দিৰ। হিন্দুৰ ধৰ্মীয় আঘাতক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ইতিমধ্যে মানৱ অধিকাৰ কৰ্মীয়ে সমালোচনা কৰিছে এই বিষয়টো। প্ৰশাসনে এই স্থানত অনুমতি দিছিল এটি হিন্দুৰ ধৰ্মীয় স্থল প্ৰতিষ্ঠাৰ বাবে, আৰু ক্ষোভিত হৈ ইছলাম ধৰ্মাৱলম্বী লোকে জ্বলাই দিলে হিন্দু মন্দিৰ, ভাঙি দিলে বেৰ। আৰু আৰক্ষী আৰু প্ৰশাসনে বৰ্তমানেও তাত কোনো ব্যৱস্থা লোৱা নাই বাবে ক্ষোভিত হৈ পৰিছে হিন্দু সমাজ। আৰু কোনো কাৰণ নোহোৱাকৈ এনেদৰে বুধবাৰে ভাঙি দিয়া হৈছিল এটা মছজিদ, আৰু এই ঘটনা সংঘটিত হৈছিল মধ্যপ্ৰদেশত, মধ্যপ্ৰদেশৰ দৰঙাত। আৰু তাৰ পাছতে এবাৰ মোল্লাৰ নেতৃত্বত জ্বলিল হিন্দু মন্দিৰ। আমি এই মুহূৰ্তত জনাই আছো সেই খবৰ। আচলতে এই দেশখনত হৈছে কি, এই পৃথিৱীত হৈছে কি, বাৰে বাৰে উপাসনা গৃহকেই কিয় তেওঁলোকে সাঙুৰি লয় বা আজৰি আনে আক্ৰমণৰ লক্ষ্য উদ্দেশ্যে, এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে। হাজাৰ হাজাৰ লোকৰ উপস্থিতিত এনেদৰে এটা মন্দিৰৰ বেৰ ভাঙি দিয়া হৈছে, জ্বলাই দিয়া হৈছে। বুধবাৰেও একেই ঘটনা সংঘটিত হৈছিল, এটা মছজিদ ভাঙি চিঙি দিয়া হৈছিল, লণ্ডভণ্ড কৰিছিল, লগতে সমীপতে থকা বাহনো লণ্ডভণ্ড কৰিছিল। আচলতে এনেবোৰ ঘটনাই আচলতে কি সূচায়, কোন দিশে ধাৱমান হৈছে আজিৰ মানৱ সমাজ? হিন্দু ইছলাম বুলিবলৈ কোনো কথা নাই। যিখন পৃথিৱীত সকলোৰে ৰক্ত একেই বুলি কোৱা হয়, সকলোৰে তেজ একেই হুবহু, গতিকে তেনে এখন পৃথিৱীত এনেধৰণৰ কিছু সাম্প্ৰদায়িক ঘটনাই কিন্তু সাম্প্ৰদায়িকতাৰ বীজ সিঁচিছে, বীজ ৰোপণ কৰিছে। এনেদৰে এটাৰ পাছত আন এটা উপাসনা গৃহক একাংশই আক্ৰমণৰ লক্ষ্য কৰি লয়। আৰু আচলতে এনেবোৰ ঘটনা, হিংসাত্মক ঘটনা কিয় হৈছে সমাজখনত, আৰু এনেসমূহ হিংসাত্মক ঘটনাৰ আঁৰত আচলতে কোন? আমি এই দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ, এই দৃশ্যাংশ আপোনালোকক আমি সম্পাদিত ৰূপতহে দেখুৱাইছোঁ, সম্পূৰ্ণ ৰূপত এই দৃশ্যাংশ দেখুৱাব পৰা অৱস্থাত নাই। এই স্থানত এটা হিন্দু মন্দিৰ স্থাপনৰ অনুমতি দিয়া হৈছিল প্ৰশাসনৰ ফালৰ পৰা, কিন্তু তাতে ক্ষোভিত হৈ পৰিছে তাৰে একাংশ ইছলাম ধৰ্মাৱলম্বী লোক। পাকিস্তানত সংঘটিত হৈছে এই ঘটনা। তেওঁলোকৰ ক্ষোভ প্ৰকাশ কৰিছে যে এই স্থানত হিন্দু মন্দিৰ স্থাপন কৰাক লৈ, আৰু এনেধৰণৰ উপাসনা গৃহ ধ্বংস কৰাৰ প্ৰতিবাদত সমালোচনা কৰিছে মানৱ অধিকাৰ সুৰক্ষা কৰ্মীয়ে। আৰু হিংসাত্মক কাৰ্যকলাপৰ আঁৰত আচলতে এনেবোৰ কোন ব্যক্তি জড়িত হৈ আছে, এই মুহূৰ্তত সেই প্ৰশ্নৰ অৱতাৰণা হৈছে। খাইবাৰ পাখতুনখোৱা প্ৰদেশত সংঘটিত হৈছে এই ঘটনা। দক্ষিণ পাখতুনখোৱাৰ এটি অঞ্চলত এনেদৰে হাজাৰ হাজাৰ লোক সমবেত হৈছিল, আৰু হাজাৰ হাজাৰ লোকৰ উপস্থিতিত এনেদৰে জ্বলাই দিয়া হৈছে এটি হিন্দু মন্দিৰ। হিন্দুৰ ধৰ্মীয় আঘাতক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, সমালোচনা কৰিছে বিভিন্ন মানৱ অধিকাৰ কৰ্মীয়ে। এফালে প্ৰশাসনৰ ফালৰ পৰা আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থাও গ্ৰহণ কৰা নাই, সেই মুহূৰ্ততলৈকে নিৰ্লিপ্ত ভূমিকা গ্ৰহণ কৰি আছিল। একেটা দিনত দুটাকৈ ঘটনা, এফালে যদি হিন্দুৱে মন্দিৰ ভাঙিছে, এফালে ইছলাম ধৰ্মাৱলম্বী লোকে এটা মন্দিৰ জ্বলাই দিছে। উপাসনা গৃহ, য'ত আমি ভগৱানক উপাসনা কৰোঁ, য'ত আমি ভগৱান আছে বুলি আমি
এক বিমূর্ত মূর্তি আছে বলে আমি অন্তরের পর স্মরণ করো, তো আমার মনের আশা পূরণ করে বলে স্মরণ করো। আর তেনে সমূহ স্থানতে এনে ধরনের একাংশ আক্রমণের লক্ষ্য উদ্দেশ্য করে লয়। আসলতে এনেবুর ঘটনায় এই সমাজক কোন দিকে ধাবমান করেছে, এনেবুর দৃশ্যাংশ এনেবুর ঘটনায় প্রতিফলিত করেছে। এনেবুর ঘটনা প্রতিহত করবরাকি প্রশাসনের ফলের আর সরকার সময়ের ফলের গুরুত্বপূর্ণ ভূমিকা গ্রহণ করা উচিত, কেন প্রতিদিনে দেখা পাওয়া গেছে এই বর্ষটতে আমি এনে ধরনের কেবাটাও বাতরি সম্প্রচার করবলিয়া হয়েছে। এনেবুর খবর বা বাতরি সম্প্রচার করবলে আমারও হত না যায় বা মন না যায়, কেন কিন্তু এনেবুর খবর আমি পরিবেশন করবলিয়া এইভাবেই পড়ে যাতে এনে সমূহ কার্যকলাপ আর দুগুণে বৃদ্ধি নাপায়। গতি উপাসনা গৃহ সমূহ এনেদরে এটার পাশত আন এটাক যদি উপাসনা গৃহ এনেদরে ধ্বংস করে নিয়ে হলে এই পৃথিবীত থাকা পৃথিবীত যে ভগবান আছে এই কথা এই কথার উপর যেটা এনে ধরনের কথার উপর যেহেতু আমি বিশ্বাস করে থাকো, গতি সেই পৃথিবীতে এনে ধরনের একাংশই এদিন যদি মসজিদ ভাঙিছে এদিন মন্দির জ্বলাইছে এনে ধরনের ঘটনা বহু দিনের পর এই পৃথিবীত হয়ে আছে। গতি এনে সমূহ ঘটনায় আসলতে পৃথিবীখনক কোন দিকে ধাবমান করেছে, আজি সমাজক কোন দিকে ধাবমান করেছে, বিজ্ঞান আর প্রযুক্তিবিদ্যার ক্ষিপ্র আর দ্রুত সম্প্রসারণ হয়েছে। আমি সকলে হাতত মোবাইলটো লৈ সকলে যান্ত্রিকতার যুগত আমি বিলীন হয়ে গেছো, কিন্তু আমার মনটো আধুনিক হওয়া নাই, এতিয়াও আমি গুড়ামির মাজত হয়তো সোমাই আছো, সীমাবদ্ধ হয়ে আছে গুড়ামির মাজতেই একাংশ লোক এনেদরে আছে। গতি একাংশ লোকের এনে ধরনের যে উপাসনা গৃহসমূহ যদি এনেধরণে আক্রমণ করেছে আক্রমণের লক্ষ্য উদ্দেশ্য লৈছে এনেদরে, গতি ইয়াতে গম পোৱা গৈছে বিজ্ঞান আর প্রযুক্তিবিদ্যায় এনে সমূহ গুড়ামির যে চূড়ান্ত সীমা অতিক্রম করেছে এওঁলোকক হয়তো ঢুকি পোৱা নাই। গতি আর আমি কিমান দূর আগুয়াই যাব লাগিব, কোন দিকে ধাবমান হয়েছে মানব সভ্যতা, নে মানব সভ্যতার এই অন্তিমটো যুগ হব নাকি অন্তিমটো ইরা হব নাকি এই পৃথিবীত, কারণ প্রতিদিনে দেখা পোৱা গৈছে মন্দির কি মসজিদ কি সকলো ক্ষেত্রতে দেখা পোৱা গৈছে এফালের পর যেন মখিমূর করে নিছে, কেতিয়াবা দেখা পোৱা যায় কেবল লক্ষ্য আর উদ্দেশ্য ধর্মীয় স্থানক লোক আক্রমণের লক্ষ্য করে লয়, আক্রমণের উদ্দেশ্যে উদ্দেশ্য লয় আর কোনো একটা সাধারণ ঘটনাকেই ডাঙর ঘটনালে রূপান্তরিত করে। এয়া এক সাধারণ ঘটনা বলে কব লাগিব, সাধারণ কথা আছিল বলে কব লাগিব, কেন প্রশাসনে তাত হিন্দু মন্দির স্থাপনেরহে অনুমতি দিছিল, আন কোনো অন্য কোনো কথা তাত অবতারণা হওয়া নাছিল। আর এই সাধারণ কথাটুকে এই সকল গোড়ামী লোকে এনে ধরনের ললে হাজার হাজার লোক উপস্থিত হল আর এনেদরে এই মন্দিরটি জ্বলাই দিছে, ভাঙি দিছে, বেড় ভাঙি দিছে আর সমগ্র সাদ সহাই দিছে। এয়া আপনার আমি খবর সম্প্রচার করেছো সম্পাদিত রূপতে এই দৃশ্যাংশ দেখাইছো, সম্পূর্ণ দৃশ্যাংশ আমি দেখাব এইভাবে নো, অতি ভয়াবহ আছিল সম্পূর্ণ দৃশ্যাংশ। বুধবারে কোনো কারণ নোহাক একাংশ মন্দিরের ধন সংগ্রহ করবল মসজিদত আক্রমণ করেছিল আর ভাঙিছিল মসজিদ, লগতে মসজিদের সমীপতে থাকা বাহন সমূহ ভাঙি চুরমার করেছিল আর মসজিদক এনে আক্রমণ করেছিল। আর বুধবারে সন্ধ্যার ভাগলে এনে ঘটনা ঘটিছিল পাকিস্তানত আর মসজিদ ভঙার ঘটনা ঘটিছিল মধ্যপ্রদেশের দরঙাত। একটা দিনতেই এই পৃথিবীত দুটা উপাসনা গৃহ একাংশ ধ্বংস করেছে। আসলতে এনেবুর হিংসাত্মক কার্যকলাপর আড়ত কোন, এনে সমূহ হিংসাত্মক কার্যকলাপে সচাকই পোৱা গৈছে, গম পোৱা গৈছে যে কোন দিকে ধাবমান হৈছে আজির মানব সমাজ। এই মুহূর্তত এয়া এক গুরুত্বপূর্ণ খবর, এটার পাছত আন এটা হিন্দু মন্দির এনেদরে ভাঙি দিছে, এবার মন্দির ভাঙিছে আর মন্দির মসজিদ একটা দিনত দুটা, এটা মন্দির এটা মসজিদ, এনেদরে মন্দির আর মসজিদ হৈছে আমার মানব সমাজের উপাসনা গৃহ। আর এই উপাসনা গৃহ সমূহ এনেদরে ভাঙি দিয়ার পরিপ্রেক্ষিত ভাঙি দিয়ার বাবে সমাজখনত বহু সাম্প্রদায়িকতার বীজ এনে সমূহ ঘটনায় রোপণ করেছে। এনে সমূহ সাম্প্রদায়িকতা বীজ রোপণ করা এনে সমূহ ঘটনায় এই সমাজের নির্মূল করবলে হলে প্রশাসনের ফলের সরকার সমূহের ফলের অতি গুরুত্ব সহকারে এনে সমূহ কথা আলোচনা হব লাগে, এনে সমূহ আইন গৃহীত হব লাগে যাতে এনে সমূহ কার্যকলাপ করার পাছত যাতে কঠোর শাস্তি বিহা হয়, যে শাস্তি এক উল্লেখযোগ্য শাস্তি হয়। এয়া আপনাদের প্রত্যক্ষ করেছে, সম্পূর্ণকৈ যদি ভিজুয়ালটো দেখাব পাৰো, প্রত্যক্ষ করেছে হাজার হাজার লোক উপস্থিত আছে, এয়া আপনাদের দেখিছে হাজার হাজার লোক উপস্থিত আছে, হাজার হাজার লোক উপস্থিত থাকা পাছতো এটা ধর্মীয় অনুষ্ঠানক এনেদরে
ভাঙি দিছে, জ্বলাই দিছে, চোরমাৰ কৰিছে। একেটা দিনতে দুটাকৈ উপাসনা গৃহ একাংশই ভাঙিছে। বুধবাৰে মধ্যপ্ৰদেশৰ দৰঙা দিনৰ ভাগত ভাঙি দিয়া হৈছিল এটি মছজিদ। মন্দিৰৰ বাবে তেওঁলোকে বৰঙণি দান বৰঙণি তুলিবলৈ গৈছিল, চান্দা উঠাবলৈ গৈছিল, আৰু তাৰ পাছত কোনো কথাৰ অৱতাৰণা নোহোৱাকৈ মছজিদৰ ওপৰত আক্ৰমণ কৰিছিল। আৰু অৱশেষত মছজিদৰ সমীপতে লাগি থকা বাহন, সমীপতে থকা বাহনসমূহো এনেদৰে ধ্বংস কৰি দিছিল, ভাঙি চুৰমাৰ কৰিছিল। আৰু এইবাৰ সেই একেটা দিনতে সন্ধিয়াৰ ভাগলৈ হৈছিল অনুৰূপ ঘটনা। এইবাৰ খালী কেৱল এটাই ব্যতিক্ৰম আছিল, সেয়া মছজিদ নহয়, এয়া মন্দিৰ হ'ল। কাৰণ ঘটনাৰ কাৰণ হৈছে ইয়াৰ কাৰণ হৈছে মন্দিৰটো জ্বলাই দিয়াৰ আৰু ভাঙি দিয়াৰ কাৰণ হৈছে যি স্থানত মন্দিৰটো আছে সেই স্থানত প্ৰশাসনে অনুমতি দিছিল যে ইয়াতে মন্দিৰ স্থাপনৰ অনুমতি দিছিল। কিন্তু একাংশ ইছলাম ধৰ্মাৱলম্বী লোক তাত উপস্থিত হৈছে আৰু আপোনালোকে প্ৰত্যক্ষ কৰিছে এয়া, তেওঁলোকে তাত উপস্থিত হ'ল, সমবেত হ'ল আৰু সমবেত হৈ হাজাৰ হাজাৰ লোক সমবেত হৈছে। এই ঘটনা পাকিস্তানৰ যি ঘটনা, এই ঘটনা সঁচাকৈ অতি হিংসাত্মক ঘটনা বুলি ক'ব লাগিব। খাইবাৰ পাখতুনখোৱা প্ৰদেশত, দক্ষিণ পাখতুনখোৱাত এটি অঞ্চলত এনেদৰে হাজাৰ হাজাৰ লোকৰ উপস্থিতিত এনেদৰে জ্বলাই দিয়া হৈছে এটি মন্দিৰ। একেটা দিনত, পুনৰ কৈছোঁ, একেটা দিনত দুটা ঘটনাই, অনুৰূপ ঘটনাই কিন্তু দেশ কঁপাই গৈছে। এফালে যদি মন্দিৰ ভাঙিছে, এফালে মছজিদ জ্বলা ভাঙিছে, এফালে মন্দিৰ জ্বলাইছে। গতিকে এনেসমূহ ঘটনাই কোন দিশে লৈ গৈছে আজিৰ মানৱ সভ্যতাক? প্ৰতিদিনে উন্নতিৰ ক্ষিপ্ৰগতিত আগুৱাই গৈছে পৃথিৱীখন, কিন্তু তাৰ পাছতো মানৱ সমাজৰ যি মানসিকতা, এই মানসিকতা এতিয়াও গোড়ামীৰ সেই অন্ধকাৰত ডুব গৈ আছে। য'ত আমি ভগৱানক আৰাধনা কৰোঁ, য'ত আমি আল্লাহক আৰাধনা, য'ত লোকে আল্লাহক আৰাধনা কৰে, ভগৱানৰ বা আল্লাৰ এটা বিমূৰ্ত মূৰ্তিক সকলোৱে স্মৰণ কৰে, ভগৱান বা আল্লাই সকলোৰে মনৰ কামনা পূৰণ কৰে, সিদ্ধি কৰে বুলি এক প্ৰবাদ আছে, মনত এক বিশ্বাস আছে। এই বিশ্বাসকে আগুৰি লৈ আমি প্ৰতিদিনে জীৱনটো আগুৱাই লৈ যাওঁ। অনাগত নৱবৰ্ষ আজি দুহেজাৰ এই কালাত্মক বিষাক্ত এই বছৰটোৰ আজি অন্তিমটো দিন। এই অন্তিমটোৰ দিনৰ প্ৰাক মুহূৰ্তত নৱাগত যি নৱবৰ্ষৰ যি প্ৰাক মুহূৰ্তত এনেসমূহ হিংসাত্মক ঘটনাতেই উৰ পৰিবনে এই নৱবৰ্ষৰ এই 2020ৰ এই বিষাক্ত বছৰৰ এই দিনটোতেই আমি আশা কৰোঁ এনেসমূহ ঘটনাৰ উৰ পৰক। 2021টো সকলোৱে যাতে অতি সুন্দৰভাৱে আঁকোৱালি লয়, কিয়নো এনেসমূহ ঘটনা যদি পুনৰ সংঘটিত হ'বলৈ হয়, এই ঘটনাৰ আৰু হয়তো ডাঙৰ বা বৃহৎ হ'বলৈ হ'লে হয়তো তাত মানুহেও প্ৰাণ বিসৰ্জন দিবলগীয়া হ'ল হয় এনেসমূহ ঘটনাই। ভৱিষ্যতে এনেধৰণৰ ঘটনাৰ যাতে নহয়, পুনৰাবৃত্তি নহয়, তাৰ বাবে কিন্তু চৰকাৰসমূহৰ ফালৰ পৰা অতি গুৰুত্ব সহকাৰে এই বিষয়বোৰ পৰ্যালোচনা হ'ব লাগে। এনেবোৰ বিষয়ৰ ওপৰত একোখন আইন বলবৎ কৰাৰ প্ৰয়োজন এই মুহূৰ্তত আহি পৰিছে। সাম্প্ৰদায়িকতাৰ বীজ ইখন দেশৰ প্ৰতি সিখন দেশৰ চুবুৰীয়া ৰাষ্ট্ৰৰ প্ৰতি বা ৰাজ্যৰ দেশৰ প্ৰতি যি শত্ৰুতামূলক মনোভাৱ, শত্ৰুতামূলক আচৰণ, এনেসমূহ আচৰণ বা শত্ৰুতামূলক মনোভাৱ পৰিহাৰ কৰাটো এই সময়ত অতি উচিত, কিয়নো মানৱ জাতি একত্ৰিত হ'ব লাগে। দেশত বা বিশ্বত যি মহামাৰীয়ে সংহাৰ ৰূপ ধাৰণ কৰিছে, এই সংহাৰীৰ ৰূপ বৰ্তমানলৈও মাৰ যোৱা নাই, বিলুপ্ত হোৱা নাই। নতুন ৰূপ লৈ পুনৰ আৰম্ভ হৈছে কৰোণাৰ দ্বিতীয়টো ঢৌ। গতিকে এই য'ত কৰোণা প্ৰট'কল মানি চলিব লাগে, য'ত চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগে, য'ত মাস্ক পৰিধান কৰিব লাগে, য'ত সামাজিক দূৰত্ব মানি চলিব লাগে, সামাজিক ব্যৱধান মানি চলিব লাগে, এই এটাও কোভিড প্ৰট'কল এই ঘটনাকেইটাত কিন্তু পৰিলক্ষিত হোৱা নাই, তেওঁলোকে যে মানি চলিছে। গতিকে এনেসমূহ ঘটনা নোহোৱাৰ লগতে কোভিডৰ পৰা বাচি থাকিবলৈও আপোনালোকে সজাগ সচেতন হোৱাটো প্ৰয়োজন। কেৱল হিংসাত্মক ঘটনাই, সাম্প্ৰদায়িকমূলক মন্তব্য, সাম্প্ৰদায়িকমূলক এনেধৰণৰ বহু ঘটনাই মানৱ সমাজক সঁচাকৈ এক ধ্বংসৰ ফালে ধ্বংস কৰা হ'লে খেলি দিব পাৰে অনাগত দিনত। গতিকে এনেসমূহ ঘটনাৰ পুনৰাবৃত্তি নহওক। পুনৰ কৈছোঁ, এই ঘটনা কিন্তু পাকিস্তানত সংঘটিত হৈছে। মধ্যপ্ৰদেশৰ দৰঙাত মছজিদ ভাঙি দিয়া হৈছিল, মন্দিৰৰ বাবে চান্দা বিচাৰি মছজিদ ভাঙি দিয়া হৈছিল। মছজিদৰ কাষতে থকা যিসমূহ বাহন ৰখাই থোৱা হৈছিল, সেই বাহনো ধ্বংস কৰি দিয়া হৈছিল। বুধবাৰে দিনৰ ভাগত সংঘটিত হোৱাৰ খবৰ আমালৈ আহিছিল। তাৰ পাছত সন্ধিয়াৰ ভাগলৈ এক খবৰ আহিছিল,
পাকিস্তানত এনেদৰে ভাঙি জ্বলাই দিয়া হৈছে উপাসনা গৃহ এটাৰ পাছত আন এটা উপাসনা গৃহ ধ্বংস এবাৰ মুল্লাৰ নেতৃত্বত জ্বলিল এটা হিন্দু মন্দিৰ পাকিস্তানত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা মন্দিৰ জ্বলাই একাংশ কৰিলে হৰফুল্লাহ মন্দিৰক কিয় আক্ৰমণ কৰিছে বারে বারে উপাসনা গৃহসমূহক কিয় আক্রমণ করার লক্ষ্য এওঁলোকে লয় একাংশই আর হিংসাত্মক এনেবোৰ হিংসাত্মক কার্যকলাপৰ আঁৰত আচলতে কোন এই মুহূর্তত সেই প্রশ্ন শতবার আমার মনলৈ আহিছে বা সকলোৰে মনলৈ আহিছে গতিকে এনেসমূহ প্রশ্ন অবতারণা হওয়ার পূর্বে কিন্তু এনেসমূহ ঘটনার পুনরাবৃত্তি নহবৰ বাবে সঁচাকৈ প্রশাসনের ফালৰ পৰা ৰাজ্য চৰকাৰসমূহৰ ফালৰ পৰা এনেসমূহ ওপৰত বিৰুদ্ধে আইন গৃহীত করাটো বা বলবৎ করাটো অতি প্রয়োজন হয়ে পড়ছে এই সময়ত নহয় নতুবা অনাগত সময়ত মানব জাতিক কিন্তু অতি এক ভয়ঙ্কর দিশলৈ লৈ যাব এই ঘটনা পাকিস্তানৰ খাইবাৰ পাখতুন হোৱাৰ এটি অঞ্চলত এনেদৰে হাজাৰ হাজাৰ লোক সমবেত হৈছিল ইয়াত হিন্দু মন্দিৰ এটা নিৰ্মাণ কৰাৰ বাবে প্ৰশাসনে অনুমতি দিছিল আৰু হিন্দু মন্দিৰ বনাবলৈ নিৰ্মাণ কৰিবলৈ এনেদৰে প্ৰশাসনে দিয়া অনুমতিক কেন্দ্ৰ কৰি এই হিন্দু ধর্মীয় আঘাতক আঘাত করেছে এনেদরে একাংশই আর হিন্দু ধর্মীয় আঘাতক লৈ তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে সমালোচনা করেছে বিভিন্ন মানব অধিকার কর্মী প্রশাসনের অনুমতি দিয়া হওয়ার বাবেই তাত হিন্দু ধর্মীয় স্থল প্রতিষ্ঠা করেছিল আর কিন্তু ক্ষোভিত হয়ে পড়েছে এই সকল ইসলাম ধর্মাবলম্বী লোক জ্বলাই দিছে এই হিন্দু মন্দির কিন্তু আরক্ষী আর প্রশাসনে সেই মুহূর্তলৈকে তার নির্লিপ্ত ভূমিকা গ্রহণ করেছিল তেতিয়ালৈকে সেই মুহূর্তলৈকে তাত কিন্তু আরক্ষী আর প্রশাসনের কোনো লোক উপস্থিত হওয়া নাছিল যি সময়ত প্রশাসন আর আরক্ষীর ফালৰ পৰা এক উল্লেখযোগ্য ভূমিকা গ্রহণ করা প্রয়োজন সেই সময়তে নির্লিপ্ত ভূমিকা গ্রহণ করলে ভবিষ্যতে এইখন মানব সমাজ অতি ভয়ঙ্কর দিকে আগবাহিব গতিকে এনেসমূহ ঘটনা পুনরাবৃত্তি নহবৰ বাবে প্রশাসনে বা সরকারসমূহে অতি গুরুত্বপূর্ণ আইন বলবৎ করা উচিত এই সময়ত।